Hi friends, welcome back to my channel. This is the Assamese vlogs and crafts. My name is Assamese hoy aru ma apnar vlogs, recipes, crafts, embroidery, stitching, mekhla chador itari bohutu kiba kibi kati. Gotike mo dhuniya dhuniya video bilak upobhog koriboloi mo channel to subscribe korilo. Logote protito video apnalke sompurno koi sibole arambho korok. To friends, etia ga pa dhui aisu. মনে কনেকশন আছে ব্ল্যাক পকা রেডি মোড ফনিয়া বলা বাকি আছে আজি এজু ফুলি পিনিছো মো কেজু হবি আপা পূজান কি কইছলে আর এজু ড্রেস পিনিছো তো মই মানে পূজার আগতে যেতিয়া কাপড় কিনিছিলো তেতিয়া এজু কাপড় কিনিছিলো মই কি কি কাপড় কিনিছিলো পড়া টেবুলত আমলখি এটা পালো তো খাই আছিলো কিবা এটা খাই থাকিলে কথা কবলৈ অসুবিধা হয় কাৰণে মুখৰ পৰা উলিয়াই লৈছো তাৰ কাৰণে সৰি পূজাৰ আগত মই কি কি কাপোৰ কিনিলো আপোনালোকক দেখুৱাম তো চাই থাকক আজি ভিডিওটো আৰু আজি ব্লগটো এনেকৈ আৰম্ভ কৰিছো আৰু পাৰিলে আপোনাক ভিডিওটো প্লিজ এখনকে চাব ব্রাইট কালৰবোৰ মোৰ খুব ভাল লাগে হে কাৰণে মই মোৰ লগত তেনেকুৱা কাপোৰৰ কালেকচন ৰাখো এইজোপা আমাৰ কলেজৰ কেম্পাছত থকা এজোপা ধুনীয়া গছ আৰু মোৰ এই ফুল গছজোপা খুব ভাল লাগে এই ঘৰটোৰ ওপৰতে আমাৰ কলেজখন পাটকা একাডেমি জুনিয়ৰ কলেজ এতিয়া আমি চাহ খাব আহিছোঁ খাদ্য শ্ৰী হয় আৰু কৰবা হয় এইটো নহয় যে আমি মানে কলেজৰ পৰা ওলাই ভিডিঅ' কৰি ঘূৰি ফুৰিছোঁ মানে এইটো হয় যে আমি আমাৰ মেমৰিজবিলাক সদায় ছেভ কৰি ৰাখিব বিচাৰিছোঁ ভিডিঅ'ৰ জৰিয়তে মই কলেজলৈ অহা যোৱা কৰা ৰাস্তাৰ মাজতে এখন দলং আছে আৰু সেই দলঙৰ কাষৰ সৌন্দৰ্যই মোক প্ৰায় মোহিত কৰি ৰাখে সেয়ে আজি মই আৰু ভাগ্যশ্ৰী একেলগে আহি থকাৰ বাবে এই পৰিৱেশটো মই মোৰ কেমেৰাত বন্দী কৰিবলৈ চেষ্টা কৰিলোঁ ভাগ্যশ্ৰী মোৰ কলিগ হয় মানে ষ্টাফ হয় তো তাই জিঅ'গ্ৰাফিৰ হয় অকণমান দেখুৱাই দিলোঁ তাইকো আপোনালোকে চাগে ভিডিঅ'টোৰ প্ৰথম ফালৰ ক্লিপত তাইক দেখিছিলে আৰু এয়া চাওক আমাৰ এই সুন্দৰ প্ৰাকৃতিক দৃশ্য ফ্ৰেণ্ডছ দলঙৰ ওপৰত ৰৈ আপোনালোকৰ বাবে এটা সুন্দৰ দৃশ্য কেমেৰাত বন্দী কৰাৰ লগতে মোৰো এই প্ৰাকৃতিক দৃশ্যখিনি উপভোগ কৰিবলৈ পাই বহুতেই ভাল লাগিলে বলকচোন এতিয়া দলঙৰ ইটো পাৰে আপোনালোকক দেখুৱাওঁ এইফালে চক নৈবিলাক লাহেকৈ শুকাব ধৰিছে আৰু খুব ধুনীয়া খুব মনোৰম এটা দৃশ্য যিটো নেকি গাঁৱৰ অঞ্চলতহে দেখিবলৈ পোৱা যায় নগৰ অঞ্চলতো এনেকুৱা প্ৰাকৃতিক দৃশ্যবিলাক সুলভ হ'লেও এনেকুৱা নিকা আৰু সুস্থ পৰিৱেশ সুস্থ বাতাৱৰণ খুব কম দূৰত মানুহৰ ঘৰ সৌৱা গছবোৰ আৰু সৌফালে বাগান দেখিবলৈ খুব ভাল লগা ভাগ্যশ্ৰীয়ে এটা মোক বস্তু দেখাইছিলে ফ্ৰেণ্ডছ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ এই দৃশ্যাংশ উপভোগ কৰি ভালেই পালে মই কেমেৰাটো অলপ ঘূৰাই দিছোঁ যাতে আপোনালোকে পৰিৱেশটো আৰু অলপ চাই ল'ব পাৰে আৰু এটা দৃশ্য আপোনালোকক দেখুৱাবলৈ লৈছোঁ যিটো মই চকুৰে দেখিছিলোঁ আপোনালোকে সৌটো দেখিছেনে বাৰু অলপ জুম কৰি দিছোঁ আৰু এয়া মাছ ধৰা দৃশ্য জালেৰে মাছ ধৰা দৃশ্য কিন্তু সৰু ল'ৰা ফ্ৰেণ্ডছ এতিয়া লৈ যাওঁ বোলক আপোনালোকক পিছফালে মানে আমাৰ ঘৰৰ ফালে আৰু এজোপা হৈছে ৰবাব টেঙা গছ একদম ধুনীয়াকৈ ৰবাব টেঙাবিলাক পকি আছে আৰু লাহেকৈ এতিয়া আঘোণো আহিছে আঘোণৰ পথাৰত খাবলৈ হৈ যাব আৰু যদি খাওঁ তেনেহ'লে শ্বেয়াৰটো কৰিমেই আৰু এইজোপাত লাগিছে কমলা কমলাখিনি চাগে ভিডিঅ'ত ফ'কাছ হ'ব পৰাকৈ কেমেৰাই ধৰি ৰাখিব নোৱাৰিলে কিন্তু মই চকুৰে দেখিছোঁ বহুত কমলা লাগিছে গছত এয়া চাওক আপোনালোকৰ সুবিধা হ'বৰ কাৰণে মোক মায়ে লাঠি এডাল লৈ দিছে যাতে ফ'কাছ হয় তো এইবিলাক হৈছে বাৰীৰ পিছফাল মায়ে ডিচেম্বৰ মাহত এনেদৰে লগাই থৈছিলে য'তে ত'তে জলকীয়া আৰু এইবিলাক পকি আছে উভতি যাওঁতে লৈ যাব লাগিব এইটো আমাৰ পুখুৰীটো ইয়াৰলৈকে আছিলে আৰু কমলা লাগিছে মই আপোনালোকক অকণমান কমানকৈ দেখুৱাই দিছোঁ তো ব'লকচোন যাওঁ এতিয়া এইবিলাক খৰি বাৰীত গোটেই খৰিয়ে খৰি হৈ আছে কিন্তু গেছত বনাই খাই আছোঁ এইকেইদিন আমি
জুইটো বনাই খাওঁ আপোনালোকে ভিডিঅ'চবিলাক দেখিছেই আৰু এতিয়া বলক আমি কিয় আহিছোঁ গম পাই যাব এতিয়া এতিয়া আমি শিলিখা বুটলিবলৈ আহিছোঁ পিছফালে আমাৰ শিলিখা আছে তো শিলিখা বুটলিবলৈ আহিছোঁ শিলিখা এইবিলাক চাওক আপোনালোকে বাৰু শৈশৱত যেতিয়া এল পি স্কুলত পঢ়ি আছিলে তেতিয়া এনেকৈ শিলিখা বুটলিছিলেনে যেতিয়া মই এল পি স্কুলত পঢ়ি আছিলোঁ তেতিয়া আমাৰ ঘৰত শিলিখা গছ নাছিলে কাৰণ আমি আগতে গাঁৱত আছিলোঁ এতিয়া অলপ গাঁৱতকৈ মেডিয়াম গাঁৱৰ টাইপৰ এখন জেগালৈ আহিলোঁ মানে হাপেঘাটিলৈ আহিলোঁ আৰু এইবিলাক চাওক ইয়াৰ পৰিৱেশ শিলিখা গছৰ তলৰ পৰিৱেশ মায়ে শিলিখা বুটলিছে মোৰ কাৰণে যিহেতু মই শিলিখা বুটলিব আহিছোঁ এইখন হৈছে আমাৰ বাগানখন আৰু এইখনে সেইখন বাগান যিখনত নেকি 1100 জোপা তামোল গছ আছে চাওক মই আগতে এটা ভিডিঅ' দিছিলোঁ মই যেতিয়া প্ৰথম ইউটিউব চেনেল খুলিছিলোঁ তেতিয়া দিছিলোঁ তো এয়া চাওক মই এদিন ভালদৰে আপোনালোকক ভিডিঅ' দেখুৱাবলৈ চেষ্টা কৰিম এইখিনি শিলিখা দুদিনমানৰ আগৰ পৰা মায়ে বুটলি আছিলে যিহেতু মই দিনত কলেজ যাওঁগৈ সেইকাৰণে মানে এইখিনিৰ লগতে দুইখিনি মিলাই এতিয়া মই ধুইছোঁ এয়া চাওক মই মেচিন লগাই পানী উলিয়াই ধুইছোঁ এনেদৰে ধুলে মানেহে ভালদৰে চফা হয় যিহেতু মাটিত পোত খাই থাকে কিছুমান মাটি লাগি থাকে আৰু এয়া কিছুমান আপোনালোকে দেখিছে ক'লা ক'লা হৈ আছে এইবিলাক আঁতৰাই পেলাব লাগিব এইখিনি এতিয়া ভালদৰে ধুই অলপ সময় চালনীত মেলি ৰাখিম শুকাবলৈ তাৰপাছতে এয়া চাওক গা পানীটো যাবলৈ দিছোঁ আৰু এতিয়া এইখন একদম জুইত ক'লা কেৰাহী কাটি দিছোঁ আৰু এইখিনি বইল কৰিম এতিয়া এয়া চাওক কেৰাহীত বইল কৰিছোঁ জুইত এইবিলাক কাম কৰিবলৈ ভাল হয় আৰু এয়া বইল হৈ গৈছে এতিয়া আমি ইয়াত নিমখ দি এক ৰাতি বা দুই ৰাতিৰ কাৰণে ৰাখি দিম আকৌ ৰ'দত মেলি দিম ঢাৰি এখনত নাইবা চাউল ধান চলা চালনীত তেতিয়া শুকাবলৈ ভাল হয় চব আমাৰ হৈ গৈছে কাম বাই আৰু ভিনেগাৰৰ পৰা ফুল আনিছিলোঁ ফুলখিনি ফুলটো ৰুই লওঁ বুলি ভাবিছোঁ ৰুই লওঁ তেনেহ'লে বা মানে মই এগৰাকী বাৰ কথা কৈছিলোঁ মনালিছা বা হয় এই ফুলকেইটা মোৰ বহুত ভাল লাগে যিকোনো ফুল মই আজিকালি কালেকশ্যন কৰি খুবেই ভাল পাওঁ লাগিলে সৰুৱে হওক ডাঙৰে হওক তো মই এতিয়া ফুলখিনি ৰুই লওঁ আপোনালোকে চাই থাকক ভিডিঅ'টো ফুলখিনি অৱশ্যে মোৰ ভণ্টিয়েহে ৰুই আছে এতিয়া ফ্ৰেণ্ডছ মই এতিয়া বেলেগ ধৰণৰ এজোপা কপৌ ফুল ৰুবলৈ গৈ আছোঁ কপৌ ফুলজোপা কেনেকুৱা হয় ফুলটো মই আপোনালোকক স্ক্ৰীণত দি দিছোঁ খুব ধুনীয়া ফুলে ফুলজোপা আৰু ভণ্টিয়ে এজোপা নাহৰকটীয়াৰ পৰা আনিছে এয়া চব মায়ে ঘৰ লেপিবলৈ লোৱাৰ দৰে মাটি আৰু গোবৰ এনেদৰে ফিটিং কৰি লৈছে প্ৰয়োজনীয় আৰু আমাৰ ঘৰত এটা নাৰিকলৰ এয়া খোলা আছিলে আমাৰ ঘৰত বহুত নাৰিকল গছ আছে সেইকাৰণে আমাৰ ঘৰত এনেকুৱা নাৰিকলৰ বস্তুবিলাক থাকেই তো এয়া চাওক এনেদৰে মাটি দি দিছে আৰু শিপাবিলাক যাতে ভালদৰে শিপাব পাৰে যিহেতু এতিয়া পানী কম হ'ব সেইকাৰণে এনেকৈ ৰুই দিছে আমি নাৰিকলৰ খোলাবিলাক পেলাই নিদি এনেকৈও ৰুব পাৰোঁ আৰু এই যিবিলাক প্ৰাকৃতিকভাৱে পোৱা টাব এইবিলাক বা মাটিৰ টাব এইবিলাক সদায় হিট টাব নিয়ন্ত্ৰিত হয় প্লাষ্টিকৰ টাবত ৰুলে ফুলবিলাকৰ হিটটো মানে টাবটো হয়তো কমিবলৈও দেৰি লাগে বা এনেকুৱা কিছুমান হয় যাৰ কাৰণে প্লেণ্টেশ্যনৰ ক্ষেত্ৰত কেতিয়াবা প্ৰব্লেম হয় গছজোপা মৰি যায় আৰু এইজোপা এনেকৈ ৰুইছোঁ চাওক আৰু এই যে দেখিছে আপোনালোকে নাৰিকলৰ যিফালে ঠাৰি থাকে সেইফালে আমি গছজোপাৰ আগখিনি দিছোঁ এয়া তলত শিপা আছে ফুলিলেতো আপোনালোকক দেখুৱামেই বিহুৰ টাইমত আৰু আমি এয়া কটন কাপোৰ এখনেৰে বান্ধি দিছোঁ গাত যাতে ফাল খাই নাযায় বস্তুটো চাওক ভিডিঅ'ত দেখুৱাৰ দৰে আপোনালোকেও ৰুব পাৰিব মাজৰ খোলাটো নাথাকিলেও হ'ব কেৱল নাৰিকলৰ যিখিনি বাকলি থাকে সেইখিনি আপোনালোকে ব্যৱহাৰ কৰিও কিছুমান গছপুলি ৰুব পাৰে বা এইবিলাক গছৰ ফুলগছৰ কাৰণে হওক বা বেলেগ গছৰ কাৰণে ফল মূলৰ গছৰ কাৰণেও বহুত সাৰ হয় চাওক ধুনীয়াকৈ বান্ধি দিয়া হৈছে
সদায় আমি বেলেগ বেলেগ চিষ্টেমত বা বেলেগ বেলেগ ডিজাইনত বস্তুবিলাক ট্ৰাই কৰি চাব লাগে কেনেকুৱা হয়। আৰু গছজোপাৰ পাত বেছি নাছিলে এইখিনি পাত হয়। আৰু লগতে আৰু এডাল প্লাষ্টিকৰ ৰছী এনেকৈ বান্ধি দিছে আৰু মই আগফাললৈ লৈ গৈ আছোঁ এতিয়া। আৰু বেকগ্ৰাউণ্ডটো চাই আপোনালোকে নাহাঁহিব প্লিজ। গছত আমাৰ গছত কিছুমান কপৌ ফুল আছে, এইবিলাক চাওক। তেনেকৈ কিছুমান মায়ে আগতে ৰুইছিলে আৰু বাৰিষাত বহুত পানী হয় বা বৰষুণৰ কাৰণে গছবিলাক কেতিয়াবা ক্ষতি হয়। কপৌ ফুলবিলাক যিহেতু পৰজীৱী উদ্ভিদ, যিহেতু বেলেগ গছত থাকে। চাওক, মই মানে মাক ক'লোঁ যে শেৱালি ফুলৰ এনেকুৱা ফেৰেঙনিতে ৰুম বুলি, সেইকাৰণে আগফাললৈ আনি দিলে আৰু মায়ে এনেদৰে প্লাষ্টিকৰ ৰছীৰে মোক বান্ধি দিছে। আৰু ফেৰেঙনিটো খুব ধুনীয়াকৈ ৰৈ গৈছে বস্তুটো, আৰু আমি যিহেতু ৰছীৰে বান্ধি দিছোঁ তাৰ কাৰণে বেছি ভাল হৈছে ৰৈ যাবৰ কাৰণে। যেতিয়া ফুলিব মই আপোনালোকক দেখুৱাম। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানেই। যদি ভাল পালে ভিডিঅ'টো চাই তেনেহ'লে প্লিজ মোৰ চেনেললৈ ছাবস্ক্ৰাইব কৰি যাব। আজিলৈ আহিছোঁ, বাই বাই।